নমস্কাৰ সকলোকে সাইন্টিফিক টেম্পাৰামেন্ট চেনেললৈ আমি স্বাগতম জনাইছো নৱপ্ৰজন্মৰ বৈজ্ঞানিক উন্মেষ আপোনালোকে দেখি আছে শুনি আছে কিশোৰীসকলে কি চিন্তাধাৰা নতুন নতুন বিষয় লৈ পেলাই তেওঁলোকে প্ৰকল্প বা প্ৰাণীসমূহ প্ৰস্তুত কৰি আছে আৰু এনেদৰে আমাৰ পৰ্যায় চলি থাকিব আপোনালোকৰ মাজত যদি তেনেকুৱা ধৰণৰ কিবা ভিডিঅ' বা প্ৰকল্প দেখিছে আপোনালোকে সুন্দৰভাৱে আমাক পঠিয়াই থাকক আমি প্ৰত্যেকটো ভিডিঅ' বা প্ৰকল্প বা আৰ্হি আমি শিশুসকলৰ আপোনালোকৰ আগবঢ়াই আছো চাওকচোন এই কিশোৰীসকলৰ চিন্তা কিমান বৈজ্ঞানিক কিমান কাম কৰিব পাৰে আমিহে কৈ থাকো আমি পিছপৰা কিন্তু আমাৰ প্ৰকল্পই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খলকনি সৃষ্টি কৰে এয়া চাওকচোন নমস্কাৰ মোৰ নাম শ্ৰীমতী কৰিশ্মা পেগু মই শোণিতপুৰ জিলাৰ বৰ্তমান বিশ্বনাথ জিলাৰ গহপুৰ মহকুমাৰ অন্তৰ্গত লোহিতমুখ গাৰ্লছ হাইস্কুলৰ এগৰাকী ছাত্ৰী মোৰ প্ৰকল্পটোৰ নাম হৈছে শিমলু গছৰ পৰা চেম্পু প্ৰস্তুতকৰণ অতীজৰে পৰা পৰম্পৰাগতভাৱে চলি অহা প্ৰথাসমূহলৈ লক্ষ্য ৰাখিলে দেখা যায় যে প্ৰকৃতিজাত উদ্ভিদসমূহৰ জনসাধাৰণে বহুতো প্ৰয়োজনীয় দ্ৰব্য নিষ্কাশন কৰি উপকৃত হৈ আহিছে সেয়েহে জনসাধাৰণে বিভিন্ন উদ্ভিদসমূহ সংৰক্ষণ কৰি ৰাখিছে এই সংৰক্ষণৰ ফলত তেওঁলোকৰ অজানিতে ভূমি সংৰক্ষণ কৰাৰ উপৰিও ভূমি সম্পদ সংৰক্ষণ কৰি ভৱিষ্যতৰ বাবেও আৰ্থিকভাৱে দুৰ্বল শ্ৰেণী আৰু জনজাতীয় লোকৰ মাজত উদ্ভিদৰ পৰা ঔষধ আহৰণ আৰু ব্যৱহাৰৰ প্ৰথাসমূহ অতীজৰে পৰা প্ৰচলিত হৈ আহিছে আমাৰ দলে প্ৰকল্প প্ৰস্তুত কৰিবলৈ লোৱা শোণিতপুৰ জিলাৰ বৰ্তমান বিশ্বনাথ জিলাৰ গহপুৰ মহকুমাৰৰ অন্তৰ্গত কম্বং কঁঠালকুছি আৰু লোহিতমুখ অঞ্চলত আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ আৰু জনজাতীয় মহিলাৰ সংখ্যাই বেছি এই মহিলাসমূহৰ মাজত এটাই প্ৰধান সমস্যা আছিল চুলিৰ হোৱা নানা ধৰণৰ বেমাৰ যেনে চুলি সৰা অসময়ত চুলি পকা উপি হোৱা ইত্যাদি এই সমস্যাসমূহ হৈছিল তেওঁলোকে অনভিজ্ঞভাৱে ব্যৱহাৰ কৰা ৰাসায়নিক চেম্পু বা চাবোন এই সমস্যাসমূহ দূৰ কৰিবৰ কাৰণে আমাৰ দলটোৱে শিমলু গছৰ ছালৰ পৰা প্ৰকৃতিগতভাৱে চেম্পু তৈয়াৰ কৰাৰ পদক্ষেপ হাতত লোৱা হয় এই চেম্পুৰ জৰিয়তে জনসাধাৰণৰ মাজত চুলিৰ বিভিন্ন ধৰণৰ ৰোগৰ নিৰাময়ৰ প্ৰতি সজাগতা আনি শিমলু গছক জনসাধাৰণৰ আকৰ্ষণলৈ আনি এই জনসাধাৰণৰ দ্বাৰাই শিমলু গছ ৰোপণ কৰা হৈছিল ক্ষুদ্ৰ শিমলু গছৰ অৰণ্যৰ সৃষ্টি কৰিব পৰা যাব এই অৰণ্য ভূমি সংৰক্ষণ জলবায়ুৰ ক্ষুদ্ৰ পৰিৱৰ্তন জৈৱ বৈচিত্ৰ্য সংৰক্ষণ উপৰিও ভৱিষ্যতৰ বাবে ভূমি সম্পদ সংৰক্ষণ কৰাৰ ভূমিকা পালন কৰিব শিমলু গছ এবিধ পোন আৰু ওখ পৰ্ণপাতী উদ্ভিদ এই উদ্ভিদটো পৃথিৱীৰ বিষুৱীয় আৰু দাঁতিকাষৰীয়া অঞ্চলত দেখিবলৈ পোৱা যায় অসমৰ বিভিন্ন অঞ্চলতো এই উদ্ভিদটো দেখিবলৈ পোৱা যায় আমি প্ৰকল্প প্ৰস্তুত কৰা অঞ্চলটোতেই যথেষ্ট শিমলু গছ পোৱা গৈছিল জনজাতীয় আৰু আৰ্থিকভাৱে দুৰ্বল শ্ৰেণী মহিলাসকলৰ বাবে পদ্ধতিগতভাৱে চেম্পু প্ৰস্তুত কৰিবলৈ হ'লে শিমলু গছৰ ছাল অৰ্থাৎ শিমলু গছৰ পৰা 12 ইঞ্চি মান জোখৰ ছাল সংগ্ৰহ কৰি অৰ্থাৎ বেছি কুমলীয়া গছৰ ছাল হ'লে অতি উত্তম হয় ওপৰৰ ছালখন সৰু সৰু টুকুৰা কৰি ইয়াৰ পিছত টুকুৰা অংশসমূহ এখন পটাত ভালকৈ পিহি 150 মিলিলিটাৰ পানীত মিহলাই ভালদৰে মোহৰা কৰা হয় এই মিশ্ৰণটো চেকি লৈ অপ্ৰয়োজনীয় অংশ আঁতৰাই লৈ 100 মিলিলিটাৰ ডাঠ চাউল পানী লোৱা হয় আৰু এই মিশ্ৰণটো ভালদৰে মিহলাই 12 ঘণ্টা সময় সুবিধাজনক ঠাইত ৰখা হয় এতিয়া এই মিশ্ৰণটোৱে হ'ল শিমলু গছৰ চেম্পু বা শিমলু গছৰ চেম্পু এই চেম্পুটোৱেই
ৰাসায়নিক চেম্পুৰ সলনি চুলি ধোৱাত ব্যৱহাৰ কৰা হয়। এই চেম্পুটোৱেই চুলি চপা কৰাত আৰু চুলি কোমল কৰি ৰখাত, চুলিৰ সৌন্দৰ্য বৃদ্ধিৰ, চুলিৰ উফি দূৰকৰণৰ উপৰিও মূৰৰ ছালখন কোমলাই শীতল কৰি ৰখাত সহায় কৰে। এই চেম্পুৰ ৰাসায়নিক চেম্পুৰ দৰে কোনো পাৰ্শ্বক্ৰিয়া নাই। শিমলু গছৰ পৰা তৈয়াৰ কৰা চেম্পুৰ বাহিৰেও এই গছৰ ছালৰ পৰা নানা ধৰণৰ ঔষধ, ফুলৰ পৰা ৰং তোলা, সিল্ক কটন, যাক কয় সিল্ক কটনৰ পৰা নানা ধৰণৰ সামগ্ৰী প্ৰস্তুতকৰণ আৰু বিশেষকৈ গুটিৰ পৰা তেলু অৰ্থাৎ অইল নিষ্কাশন কৰিব পাৰি। এই তেল পোহৰৰ উৎস আৰু নানা দিশত ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ বাহিৰেও শিমলু গছৰ পৰা অন্যান্য বিশেষ গুণসমূহৰ প্ৰতি জনসাধাৰণক আকৰ্ষিত কৰি আৱাসিক মাটিত, ৰাস্তাৰ দাঁতিত, নদী বান্ধ আৰু পাহাৰৰ এঢলীয়া মাটিত শিমলু গছ ৰোপণ কৰি প্ৰকল্পৰ মূল বিষয় ভূমি সংৰক্ষণ কৰাত গুৰুত্ব ভূমিকা গ্ৰহণ কৰিব। সেয়েহে মোৰ প্ৰকল্পটিৰ বিষয়বস্তু। ধন্যবাদ। এই উদ্ভিদটো দেখিবলৈ পোৱা যায়। আমি প্ৰকল্প প্ৰস্তুত কৰা অঞ্চলটোতেই যথেষ্ট শিমলু গছ পোৱা গৈছিল। জনজাতীয় আৰু আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ মহিলাসকলৰ বাবে পদ্ধতিগতভাৱে চেম্পু প্ৰস্তুত কৰিবলৈ হ'লে শিমলু গছৰ ছাল অৰ্থাৎ শিমলু গছৰ পৰা 12 ইঞ্চি মান জোখৰ ছাল সংগ্ৰহ কৰি অৰ্থাৎ বেছি কুমলীয়া গছৰ ছাল হ'লে অতি উত্তম হয়। ওপৰৰ ছালখন সৰু সৰু টুকুৰা কৰি ইয়াৰ পিছত টুকুৰা অংশসমূহ এখন পটাত ভালকৈ পিহি 150 মিলিলিটাৰ পানীত মিহলাই ভালদৰে মোহৰা কৰা হয়। এই মিশ্ৰণটো চেকি লৈ অপ্ৰয়োজনীয় অংশ আঁতৰাই লৈ 100 মিলিলিটাৰ ডাঠ চাউল পানী লোৱা হয় আৰু এই মিশ্ৰণটোক ভালদৰে মিহলাই 12 ঘণ্টা সময় সুবিধাজনক ঠাইত ৰখা হয়। এতিয়া এই মিশ্ৰণটোৱেই হ'ল শিমলু গছৰ চেম্পু বা শিমলু গছৰ চেম্পু। এই চেম্পুটোৱেই ৰাসায়নিক চেম্পুৰ সলনি চুলি ধোৱাত ব্যৱহাৰ কৰা হয়। এই চেম্পুটোৱেই চুলি চপা কৰাত আৰু চুলি কোমল কৰি ৰখাত, চুলিৰ সৌন্দৰ্য বৃদ্ধিৰ, চুলিৰ উফি দূৰকৰণৰ উপৰিও মূৰৰ ছালখন কোমলাই শীতল কৰি ৰখাত সহায় কৰে। এই চেম্পুৰ ৰাসায়নিক চেম্পুৰ দৰে কোনো পাৰ্শ্বক্ৰিয়া নাই। শিমলু গছৰ পৰা তৈয়াৰ কৰা চেম্পুৰ বাহিৰেও এই গছৰ ছালৰ পৰা নানা ধৰণৰ ঔষধ, ফুলৰ পৰা ৰং তোলা, সিল্ক কটন, যাক কয় সিল্ক কটনৰ পৰা নানা ধৰণৰ সামগ্ৰী প্ৰস্তুতকৰণ আৰু বিশেষকৈ গুটিৰ পৰা তেলু অৰ্থাৎ অইল নিষ্কাশন কৰিব পাৰি। এই তেল পোহৰৰ উৎস আৰু নানা দিশত ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ বাহিৰেও শিমলু গছৰ পৰা অন্যান্য বিশেষ গুণসমূহৰ প্ৰতি জনসাধাৰণক আকৰ্ষিত কৰি আৱাসিক মাটিত, ৰাস্তাৰ দাঁতিত, নদী বান্ধ আৰু পাহাৰৰ এঢলীয়া মাটিত শিমলু গছ ৰোপণ কৰি প্ৰকল্পৰ মূল বিষয় ভূমি সংৰক্ষণ কৰাত গুৰুত্ব ভূমিকা গ্ৰহণ কৰিব। সেয়েহে মোৰ প্ৰকল্পটিৰ বিষয়বস্তু। ধন্যবাদ।